যথেষ্ট চৰ্চা হৈছে যে 5টা সমষ্টিত কংগ্ৰেছে অকলে নিৰ্বাচন খেলাক তুলে। মই নহয় আমি সিদ্ধান্ত লোৱা নাই, আমাৰ যি 5টা সমষ্টিৰ পৰা দলৰ নেতাকৰ্মীসকল আহিছিলে তেওঁলোকে পৰামৰ্শ দিছে যে আমি হাতৰ চিনতে খেলিব বিচাৰিছোঁ। তেওঁলোকে আমাক পৰামৰ্শ দিছে আৰু তেওঁলোকৰ যুক্তিটো হৈছে যে চামগুৰিত আমি নিজে জিকিছোঁ 21 চনত, বিহালীত আমি ছিটটো এৰি দিছিলোঁ CPIML-ক, তেতিয়া আটাইতকৈ কম ভোট পাইছে 21,000, তাৰ আগতে আমিও হাৰিছোঁ, কিন্তু আমি এইবাৰ 43,000 পাইছোঁ, গতিকে তেখেতসকলে 21,000 পাইছিলে। এই যুক্তিবিলাক দিছে, ছিডলি আমি BPF-ক এৰি দিছিলোঁ। যে কংগ্ৰেছে মূৰ্খৰ স্বৰ্গত বাস কৰিব যদিহে অকলে নিৰ্বাচন খেলে, নাই কৈ থাকক তেখেতে কি কয় মই সেইটোলৈ উত্তৰ নিদিওঁ, কিন্তু ছিডলি আমি BPF-ক এৰি দিছিলোঁ। এতিয়া BPF আছে BJP-ৰ লগত, আমি BPF-ক আকৌ এৰি দিব লাগিব নেকি? তাৰমানে কথাটো বঙাইগাঁৱত আমি খেলিছিলোঁ, আমি 21 চনত খেলিছোঁ, আৰু এছেম্বলি এলায়েন্সৰ কথাটো আমি কাৰো সৈতে পতা নাই এতিয়াও। আমিতো কৈয়ে আছোঁ যে এলায়েন্স আমাৰ এছেম্বলিলৈকে থাকিব। আমি কেতিয়া বাই ইলেকশ্যনৰ কথা কৈছিলোঁ? আমি কৈছিলোঁ MP ইলেকশ্যনত আমি যিটো এলায়েন্স কৰিছোঁ সেইটো বিধানসভা নিৰ্বাচনতো হ'ব, উপনিৰ্বাচনতো হ'ব, আমি কোৱা নাই নহয়। অনুশাসন সমিতিৰ বৈঠক তেওঁলোকে তিনিগৰাকীয়ে কৰি থাকিব, তেওঁলোকৰ ষ্টেপ ব্যৱস্থা তেওঁলোকে ল'ব, সিদ্ধান্ত লোৱা হ'ব ন, তেওঁলোকে ল'ব, এতিয়া সেই সম্পৰ্কত তেওঁলোকে মন্তব্য দিব।